নমস্কাৰ বন্ধুসকল, আপোনালোকক আমাৰ এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব ওলাইছোঁ অসমৰ 5খন উল্লেখযোগ্য মঠ মন্দিৰৰ বিষয়ে। প্ৰথমতে উগ্ৰতৰা দেৱালয়। গুৱাহাটীৰ আমবাৰী উজান বজাৰৰ জোৰপুখুৰীৰ পাৰত উগ্ৰতৰা দেৱালয় অৱস্থিত। ইয়াত সতীৰ নাভিমণ্ডল পৰিছিল বুলি জনবিশ্বাস আছে। 1660শকত আহোম ৰজা শিৱসিংহই এই দেৱালয় নিৰ্মাণ কৰিছিল বুলি জনা যায়। 2 নম্বৰতে শুক্ৰেশ্বৰ মন্দিৰ। গুৱাহাটীৰ পাণবজাৰৰ সমীপত ব্ৰহ্মপুত্ৰৰ পাৰত এই শুক্ৰেশ্বৰ মন্দিৰ অৱস্থিত। জনশ্ৰুতি মতে দৈত্যগুৰু শুক্ৰাচাৰ্যই এই মন্দিৰৰ শিৱলিংগটো প্ৰতিষ্ঠা কৰিছিল। 1744 চনৰ পৰা 1751 চনত আহোম ৰজা প্ৰমুক্ত সিংহৰ দিনত এই মন্দিৰ নিৰ্মাণ হৈছিল। 3 নম্বৰত জনাৰ্দন দেৱালয়। জনাৰ্দন দেৱালয় হ'ল এটা বিষ্ণু মন্দিৰ। আহোম ৰজা প্ৰমুক্ত সিংহই গুৱাহাটী শুক্ৰেশ্বৰ মন্দিৰৰ গাতে লাগি থকা এই জনাৰ্দন দেৱালয় নিৰ্মাণ কৰিছিল। এই মন্দিৰটোৰ গাত ভালেমান মূৰ্তি খোদিত থকাৰ উপৰিও ইয়াত এখন শিলালিপিও আছে। 4 নম্বৰ বশিষ্ঠ আশ্ৰম। গুৱাহাটীৰ সন্ধ্যাচল পাহাৰৰ এক মনোৰম স্থানত এই বশিষ্ঠ আশ্ৰম অৱস্থিত। কালিকা পুৰাণ মতে এই ঠাইত বশিষ্ঠ মুনিয়ে পাপ মুক্তিৰ হেতু বিষ্ণুক তপস্যা কৰিছিল। মুনিয়ে শ্ৰী বিষ্ণুৰ কৃপাত সন্ধ্যা, ললিতা আৰু কান্তা এই তিৰিধাৰা প্ৰবাহিত কৰি গংগাক নমাই আনে আৰু তাতে স্নান কৰি মুনি পাপমুক্ত হৈছিল। সেয়ে হিন্দুসকলৰ বিশ্বাস যে তাত স্নান কৰিলে পাপমুক্ত হয়। আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দিনত বশিষ্ঠ মন্দিৰ নিৰ্মাণ কৰা হৈছিল। এই মন্দিৰৰ ভিতৰত বশিষ্ঠ মুনিৰ পদচিহ্ন আৰু ৰাজেশ্বৰ সিংহৰ দিনৰ শিলালিপিও আছে। 5 নম্বৰত মদন কামদেৱৰ দেৱালয়। কামৰূপ অৰ্থাৎ গ্ৰাম্য জিলাৰ অন্তৰ্গত বাইহাটা চাৰিআলিৰ দেৱানগিৰি পাহাৰত এই মদন কামদেৱ দেৱালয় অৱস্থিত। ইয়াত নটৰাজ, শিৱ, গণেশ, বিষ্ণু, ভৈৰৱ, উমা, সূৰ্য আদি 200ৰো অধিক দেৱ দেৱীৰ মৈথুনৰত অৱস্থাৰ মূৰ্তি আছে। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় বহুতো নজনা কথা জানিলে। তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আমি দিয়া ভিডিঅ'বোৰ প্ৰথমতে চাবৰ বাবে কাষতে থকা ঘণ্টিটো এবাৰ বজাই দিব। ধন্যবাদ।